ইমান দাম কিয় কিছুমান কুকুরৰ? এতিয়া এক লাখ দুই লাখ টকা শুনিছোঁ, যেনেকৈ ফৰ এক্সাম্পল প্ৰপাৰ হাস্কি ইণ্ডিয়াত আই থিংক 1 লাখ ৰুপিজ হয়, মই জানা মতে মিনিমাম ষ্টাৰ্টিং, মিনিমাম ষ্টাৰ্টিং 50 to 1 lakh. তো এইটো কিমানলৈকে গৈ পায়? লাষ্ট টাইম মোৰ এজন ক্লায়েণ্ট আনিছিলে বাহিৰৰ পৰা 14 lakhs দি পেলাই, সেইটো মেক্সিমাম আজিলৈকে মই পাইছোঁ। 14 lakhs ফৰ হাস্কি? ইয়েছ, এইটো দেখোন কিছুমান মানুহৰ গাড়ীতকৈও বেছি দাম দেখোন। চবৰে চখ থাকে এইটো। এনেকুৱা কি আছে সেই 14 lakhs ৰ হাস্কিটোত?